ভগবান গণেশৰ পিঠি কিয় দৰ্শন কৰিব নালাগে জানো আহক। গণেশ চতুৰ্থীত ভগৱান গণেশৰ বিধি বিধানেৰে পূজা কৰিলে ভক্তৰ সকলো মনৰ কামনা পূৰ্ণ হয়। পঞ্জিকা অনুসৰি গণেশ চতুৰ্থীৰ পৰ্ব ভাদ মাহৰ শুক্ল পক্ষৰ চতুৰ্থী তিথিত পালন কৰা হয়। পৰম্পৰা অনুসৰি গণেশ চতুৰ্থী দিনাৰ পৰা গণেশ মহোৎসৱৰ আৰম্ভণি হয়। প্ৰথম দিনা ঘৰত গণপতি বাব্বাৰ মূৰ্তি স্থাপন হয়। পৌৰাণিক মান্যতা অনুসৰি গণেশ মহোৎসৱত ভগৱান গণেশৰ বিধি বিধানেৰে পূজা কৰিলে ভক্তৰ সকলো মনৰ কামনা পূৰ্ণ হয়। এই বছৰ গণেশ চতুৰ্থী 19 ছেপ্টেম্বৰত আৰম্ভ হ'ব আৰু 28 ছেপ্টেম্বৰত সমাপ্ত হ'ব। গণেশ চতুৰ্থীৰ দিনা ভগৱান গণেশৰ মূৰ্তি স্থাপন আৰু তেওঁৰ বিসৰ্জন দুয়োটা পবিত্ৰ সময়ত কৰিব লাগে। ভদ্ৰপদ শুক্লা চতুৰ্থী তিথি আৰম্ভ সোমবাৰে 18 ছেপ্টেম্বৰ 2023 বৰ্ষ দিনৰ 12:39। ভদ্ৰপদ শুক্লা চতুৰ্থী তিথি সমাপ্ত মঙলবাৰে 19 ছেপ্টেম্বৰ 2023 বৰ্ষ দিনৰ 1:43। গণেশ স্থাপনৰ সময় 19 ছেপ্টেম্বৰৰ পুৱা 11:07ৰ পৰা দিনৰ 1:34লৈ। গণেশ চতুৰ্থী পূজাৰ মুহূৰ্ত 19 ছেপ্টেম্বৰৰ পুৱা 11:01ৰ পৰা দিনৰ 1:28লৈ। গণেশ চতুৰ্থীত কি কৰা হয়? মান্যতা অনুসাৰে গণেশ চতুৰ্থীৰ পৰা গণেশ উৎসৱৰ আৰম্ভ হয়। ভগৱান গণেশৰ ভক্তসকলে এইদিনা গণপতি বাপ্পাক নিজৰ ঘৰলৈ আনে আৰু 10 দিনলৈ গণপতিৰ সেৱা আৰু বিশেষভাৱে চোৱা চিতা কৰে। ভগৱান গণেশৰ পূজন বিধি। গণেশ চতুৰ্থী দিনা গণেশ পূজা আৰম্ভ কৰাৰ আগেয়ে সূৰ্যোদয়ৰ আগে স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰিব লাগে। ইয়াৰ পাছত গণপতিৰ সন্মুখত বহি পূজা আৰম্ভ কৰিব লাগে। গণপতিক গংগা জলেৰে অভিষেক কৰিব লাগে তথা গণপতিক অক্ষত ফুল, ডুবুৰী বন, মোদক আদি অৰ্পিত কৰিব লাগে। এনে কৰাৰ পাছত বাপ্পাৰ সন্মুখত ধূপ দীপ বন্তি জ্বলাব লাগে। ভগৱান গণেশৰ আৰতি আৰু মন্ত্ৰৰ জাপ কৰিব লাগে। ভগৱান গণেশৰ পিঠি কিয় দৰ্শন কৰিব নালাগে জানি লওক। ভগৱান গণেশৰ পিঠিত থাকে দৰিদ্ৰতাৰ বাস। ভগৱান গণেশক ঋদ্ধি সিদ্ধিৰ দাতা মনা হয়। ভগৱান গণেশৰ পিঠি দৰ্শন কৰাটো বৰ্জিত কৰা হৈছে। ভগৱান গণেশৰ শৰীৰত জীৱন আৰু ব্ৰহ্মাণ্ডৰ লগত জড়িত অংগই নিবাস কৰে। শ্ৰী গণেশৰ সুৰত ধৰ্ম বিদ্যমান থাকে। বাওঁহাতত বৰ, সোঁহাতত অন্ন, পেটত সমৃদ্ধি, নাভিত ব্ৰহ্মাণ্ড, চকুত লক্ষ্য, ভৰিত হাত লোক আৰু মস্তকত বৰ্মলোক বিদ্যমান আছে। ভগৱান গণেশক সন্মুখৰ পৰা দৰ্শন কৰিলে উপযুক্ত সকলো সুখ, শান্তি আৰু সমৃদ্ধি প্ৰাপ্ত হয়। এনে মনা হয় যে ভগৱান গণেশৰ পিঠিত দৰিদ্ৰতাৰ বাস হয়। শ্ৰী গণেশৰ পিঠিৰ দৰ্শন কৰা ব্যক্তি যদি বহুত ধনৱান হলেও সেইজনৰ ঘৰত দৰিদ্ৰতাৰ প্ৰভাৱ বৃদ্ধি হয়। সেইবাবে গণেশ ভগৱানৰ পিঠি চাব নালাগে। অজানিতে যদি পিঠি চোৱা হয় তেতিয়া শ্ৰী গণেশৰ ওচৰত ক্ষমা বিচাৰি তেওঁৰ পূজন কৰিব লাগে। তেতিয়া বেয়া প্ৰভাৱ নষ্ট হয়। এই সন্দৰ্ভত আপোনালোকৰ মতামত কেনেধৰণৰ আমাক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। ধন্যবাদ।